হেল্ল' ষ্টুডেণ্টছ, তোমালোকে মোক কমেণ্ট কৰি আছিলা যে তোমালোকক ডিগ্ৰীৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ নিউ চি বি চি এছ চিলেবাছৰ অন্তৰ্গত এডুকেশ্যন জেনেৰিক এণ্ড ৰেগুলাৰ পাছ কৰ ছাবজেক্টটিৰ পুৰণি কুৱেশ্যন পেপাৰ লাগে। গতিকে তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে 2019ৰ ফাইনেল পৰীক্ষাত হৈ যোৱা এডুকেশ্যন জেনেৰিক এণ্ড ৰেগুলাৰ পাছ কৰ ছাবজেক্টটিৰ কুৱেশ্যন পেপাৰ লৈ আহিছোঁ। গতিকে তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই, তোমালোকে এই ভিডিঅ'টোৰ মাধ্যমেৰে গোটেই কুৱেশ্যন পেপাৰখন চাই চাই লিখি ল'ব পাৰিবা। আৰু তাৰ লগতে কেইবাটাও দৰকাৰী কথা আছে যে তোমালোকৰ পৰীক্ষাত 1 মাৰ্কছৰ প্ৰশ্নকেইটা, 2 মাৰ্কছৰ প্ৰশ্নকেইটা আৰু কি কুৱেশ্যনৰ লগত অৰ দিয়ে, 10 মাৰ্কছৰ কুৱেশ্যনৰ লগত অৰ দিয়ে, ঠিক আছে, চিন্তা নকৰিবা। আৰু তোমালোকৰ 10 মাৰ্কছৰ প্ৰশ্ন 4টা আহে, মই গোটেইখিনি কৈ যাম, কিয়নো তোমালোকৰ এই কথাখিনি জনা খুবেই দৰকাৰী, কিয়নো তোমালোকৰ মুঠ 80 মাৰ্কছৰে কুৱেশ্যন পেপাৰ হ'ব। মই তোমালোকক গোটেই কুৱেশ্যন পেপাৰখন মই ধুনীয়াকৈ বুজাই দিম, ঠিক আছে। চোৱা, এতিয়া প্ৰথমতে মই কৈ আছোঁ এইখন 2019ৰ কুৱেশ্যন পেপাৰ হয় এডুকেশ্যন অনাৰ্ছ জেনেৰিক আৰু ৰেগুলাৰ পাছ কৰ্চৰ কাৰণে, ঠিক আছে। যিসকলৰ অনাৰ্ছ জেনেৰিক এডুকেশ্যন হয় তেওঁলোকৰো কুৱেশ্যন পেপাৰ এইখনে, আৰু যিসকলৰ কেৱল পাছ কৰ্চ এডুকেশ্যন আৰ চি তেওঁলোকৰ বাবে ওইখানে কুৱেশ্যন পেপাৰ, ঠিক আছে। গতিকে তোমালোকৰ মুঠ 80 নম্বৰ পৰীক্ষা হ'ব আৰু 20 মাৰ্কছ ছেশ্যন হ'ব, গম পাইছাই। এতিয়া কথা হ'ল তোমালোকৰ 80 মাৰ্কছৰ ভিতৰত 1 মাৰ্কছৰ প্ৰশ্ন 10টা দিব, ঠিক আছে। 1 মাৰ্কছৰ প্ৰশ্ন তোমালোকক 10টা দিব, 2 মাৰ্কছৰ প্ৰশ্ন তোমালোকৰ 5টা থাকিব, আৰু 4 মাৰ্কছৰ প্ৰশ্ন তোমালোকৰ নাথাকে, তোমালোকৰ কেৱল 5 মাৰ্কছৰ প্ৰশ্ন থাকিব, আৰু 5 মাৰ্কছৰ প্ৰশ্ন তোমালোকৰ 4টা থাকিব, ঠিক আছে। 4টা তোমালোকৰ ছিলেবাছ মতে, তোমালোকৰ কুৱেশ্যন পেটাৰ্ণ মতে তোমালোকৰ 5 মাৰ্কছৰ প্ৰশ্ন কেৱল 4টা থাকিব, তোমালোকৰ অৰ থাকিব, ঠিক আছে, অপশ্যন থাকিব, যিকোনো তোমালোকক 4টা কৰিব দিব 5 মাৰ্কছৰ, আৰু 10 মাৰ্কছৰ প্ৰশ্ন তোমালোকে 4টাই পাবা, তাতেও তোমালোকে অৰ পাবা, ঠিক আছে। এডুকেশ্যন বুলি নহয়, পলিটিকেল ছায়েন্স পাছ কৰিছোঁ, তোমালোকে অৰ পাবা 10 মাৰ্কছৰ কুৱেশ্যনৰ লগত, ঠিক আছে। 5 মাৰ্কছৰ কুৱেশ্যনত অপশ্যন থাকিব, পলিটিকেল ছায়েন্স হওক পাছ কৰ্চ, এডুকেশ্যন পাছ কৰ্চ হওক, সকলোতে। গতিকে তোমালোকক মই দৰকাৰী কথাখিনি কৈ দিলোঁ, আৰু এতিয়া অকণমান ছিলেবাছৰ বিষয়ে কৈ দিওঁ, আৰু এইখন কুৱেশ্যন পেপাৰ হয় তোমালোকে চাই চাই ধুনীয়াকৈ লিখি ল'ব পাৰিবা। মই গোটেই ভিডিঅ' এখন কৰি গৈ আছোঁ। চোৱা, এতিয়া তোমালোকৰ ফাৰ্ষ্ট লেছনত মই কেইটামান দৰকাৰী কথা কৈ দিওঁ। তোমালোকে খালী ঠাই পাবা, 1 মাৰ্কছৰ প্ৰশ্ন পাবা, ঠিক আছে, 2 মাৰ্কছৰ প্ৰশ্ন পাবা, তাৰপিছত তোমালোকে মানে লং কুৱেশ্যন, প্ৰায় কমন কুৱেশ্যন হ'ল শিক্ষাৰ সমাজকেন্দ্ৰিক লক্ষ্য, ঠিক আছে, ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ ওপৰত প্ৰশ্ন থাকেই। শিক্ষাৰ মানে সংকীৰ্ণ অৰ্থত আৰু ব্যাপক অৰ্থত শিক্ষা বুলিলে কি বুজা, পাৰ্থক্য আহে, আনুষ্ঠানিক শিক্ষা অনানুষ্ঠানিক শিক্ষা বুলিলে কি বুজা, বৈশিষ্ট্য আহে, তাৰপিছত শিক্ষা মনোবিজ্ঞানৰ প্ৰকৃতিৰ সম্পৰ্কে আহে, শিক্ষাৰ পৰিসৰ সম্পৰ্কে, মই এইবোৰ লং কুৱেশ্যনৰ কথা কৈ আছোঁ, শিক্ষাৰ পৰিসৰ সম্পৰ্কে লং কুৱেশ্যন আহে। গতিকে তোমালোকে কুৱেশ্যন পেপাৰখন চালে গম পাবাই। মই এতিয়া একদম ভিডিঅ'টো শেষলৈকে কৰি গৈ আছোঁ, তোমালোকে ধুনীয়াকৈ চাই চাই প্ৰশ্নবোৰ লিখি ল'বা, ঠিক আছে। চোৱা, এতিয়া মই একদম ভিডিঅ'টো কৰি দি আছোঁ, চোৱা, এতিয়া মই ভিডিঅ'টো কৰি গৈ আছোঁ, তোমালোকে চাই চাই লিখি ল'ব পাৰিবা।